শ্ৰীমতী জুৰি গোস্বামীৰ কবিতা ভুল নুবুজিবা মোক। আবৃত্তি কৰিছোঁ মই শ্ৰীমতী মিতালী গোস্বামী। ভুল নুবুজিবা মোক। পুৱাৰ নিয়ৰ কণাত জলমলাই আছে তোমাৰ দুচকুৰ মণি। আবেলিৰ আকাশৰ সোণালীবোৰত তোমাৰ হাঁহি। ৰাতিৰ নিৰ্জনতাবোৰত তোমাৰ আলস্য টোপনি। তোমাৰ প্ৰেমৰ অমৃতময় স্পৰ্শতে পালো পৃথিৱী প্ৰেম। চকুত গজালি মেলি ওঠৰ পৰা পাখি মেলিলে প্ৰেমে। প্ৰেমবোৰে আকাশ ধিয়ালে, প্ৰেমবোৰে নদী হৈ উজালে ভটিয়ালে। অলক্ষিতে তোমাৰ প্ৰেম মোৰ তেজত সোমাই সুগন্ধি হ'ল। নিজকে প্ৰশ্ন কৰোঁ অহৰহ, মোৰ উশাহবোৰ কাৰ? সেই সুগন্ধি কিহৰ? কায়াৰ নে মায়াৰ? মায়া যদি কি মায়া সেয়া? বাৰম্বাৰ স্পন্দিত হয় যেন বিভু বিশ্ব, কিয়? ফাগুনৰ দৰে উৰি উৰি গুলপীয়া কৰি তোলে শ্যামৰ মুকুট শুৱাই উৰি থকা নীলা ময়ূৰৰ লিহুকা পাখি। সেই পাখিখনত যেন মোৰ কলিজাৰ নীলা। কি ৰহস্য এই মায়া? কায়াতো মায়াই থাকে বুজিছা। আকাশৰ দৰে সাগৰৰ দৰে প্ৰেমৰ এক নিজস্ব ৰহস্য থাকে। গভীৰৰ পৰা গভীৰলৈ লৈ গৈ থাকিব পৰা এক মায়াবী আকৰ্ষণ প্ৰেম। দেহত বাজে কাণোৰ হাঁহিৰ সুৰ। মোক ভুল নুবুজিবা। সাগৰত ডুবি ডুবিও মানুহ পানীৰ পিয়াহত মৰে। জীৱনৰ তুচ্ছতাক অনুভৱ কৰি কৰিও প্ৰেমৰ পানীগছা বনাব পাৰিছো। অন্ধকণ্ঠ শুকালেও বিচাৰি আছো কায়া আৰু মায়াৰ মাজৰ সমীকৰণৰ গোপন ৰহস্য। ভুল নুবুজিবা। ধন্যবাদ।